আমাৰ এইটো এটা বিৰাট আমাৰ কাৰণে এটা দুখজনক খবৰ আমাৰ পৰিয়ালৰ কাৰণে গতিকে মই এনেকুৱা যে হ'ব ভাবিবই পৰা নাছিলোঁ আমাৰ ভাইটি নাইণ্টি নাইনত একজেক্ট ইয়াৰটো মনত একজেক্ট তাৰিখটো মনত নাই নাইণ্টি নাইনত তেওঁ বি এছ এফত যোগদান কৰিছিল তাৰপিছত বি এছ এফতে থাকি তেওঁ কাশ্মীৰত মানে পষ্টিং হৈছিল কাশ্মীৰতে তেওঁ দুটা পদক লাভ কৰিবলৈ সক্ষম হ'ল ৰাষ্ট্ৰপতি এৱাৰ্ড এ পি জে আব্দুল কালামৰ দিনত এটা ৰাষ্ট্ৰপতি এৱাৰ্ড পালে তাৰপিছত প্ৰতিভা দেৱী সিং পাটিলৰ দিনত এটা আৰু এটা এৱাৰ্ড তেওঁ পাবলৈ সক্ষম হ'ল কিন্তু এই যোৱা যোৱাকালি এঘাৰটা বজাত এই খবৰটো মই পালোঁ বি এছ এফ হেক্ৰাদাৰৰ পৰা মোৰ লগত যোগাযোগ হৈছিল যোগাযোগ হওঁতে তেওঁলোকে কৈছিল যে মানুহজনে ৰাতি ভাত চাত খাই হোৱাৰ পিছত যেতিয়া নেকি ৰাতি ৰাতিপুৱা যেতিয়া ৰাতিপুৱা যে যেতিয়া নুঠে দেৰি হ'ল তেতিয়া মানে তেওঁলোকে চাবলৈ যাওঁতে মানে বিচনাতে মানে চেঞ্চলেছ অৱস্থাত পায় আৰু লগে লগে হস্পিটেললৈ লৈ যায় আৰু লৈ যোৱাৰ পিছত তাতে ডাক্তৰে ডেথ হোৱা বুলি ঘোষণা কৰে সেই কথাটো বি এছ এফৰ হেডকোৱাৰ্টাৰৰ পৰা আমাক জনাইছে আৰু এতিয়ালৈ হয়তো ডেট বডি আহি পোৱা নাই আহিব আজি এতিয়া চাৰে ছয়টা ছয়টাৰ ভিতৰত আহি পাব বিৰাট দুখ লগা এটা কাহিনী ঘটনা আৰু আমি কেতিয়াও ভাবিবই পৰা নাছিলোঁ যে এনেকুৱা এটা ঘটনা হ'ব তেওঁৰ চাকৰি প্ৰায় পঁচিছ বছৰ ছয় মাহ বাইছ দিনমান হৈছিলে চাকৰি আৰু প্ৰায় পোন্ধৰ বছৰমান আছিলে গতিকে আমি আশা ৰাখি আশা ৰাখিছোঁ আশা ৰাখিছিলোঁ যে তেওঁ মানে চাকৰিটো শেষ কৰিব পাৰিব এতিয়া বৰ্তমানে তেওঁৰ দুজন সন্তান আছে এজন ডাঙৰটো ল'ৰা আৰু সৰুটো ছোৱালী আৰু একেলগে বৰ্তমানে আমি জইণ্ট ফেমিলি হৈ আছোঁ গতিকে দুখ লগা ঘটনা এতিয়া মই আচলতে অসুখটো তেনেকুৱা একো ধৰিব পৰা নাই কিবা শুনা মতে হাৰ্ট এটেক হোৱা বুলিহে শুনিছোঁ কিন্তু যিটো নেকি পষ্ট মৰ্টেনৰ মৰ্টনৰ ৰিপৰ্ট সেইটো আমি এতিয়ালৈ পোৱা নাই তেওঁলোকে জনোৱা মতে হাৰ্ট এটেক বুলিয়ে আমাক অনুমানত হাৰ্ট এটেক হ'ব লাগে বুলি কৈছে এতিয়াও মানে কিন্তু ৰিপৰ্টটো আমাক আমি পোৱা নাই একজেক্ট তাৰ অসুখটো কি আছিল বা কি হৈ ঢুকাল সেই কথাটো এতিয়াও আমি জানিব পৰা হোৱা নাই তেওঁ বৰ্তমানে য'ত মানে পষ্টিং আছিলে সেইটো আছিলে তোমাৰ উত্তৰ পৰগনা ডিষ্ট্ৰিক্ট বেংগল এটা ইহঁতৰ হেডকোৱাৰ্টাৰটো আছিলে চীমা নগৰ কাৰ্যনিৰ্বাহ কৰি আছিল তেওঁ বৰ্তমানে এতিয়া এচিষ্টেণ্ট চাব ইনস্পেক্টৰ হিচাপে কৰ্মৰত আছিল তেওঁলোকৰ অফিচাৰে জনোৱা মতে তেওঁৰ চাব ইনস্পেক্টৰলৈ প্ৰমোচন হৈছিল নামটো লিষ্টত আহিছিল তেওঁ এই বৰ্ডাৰৰ পৰা আচলতে তেওঁলোকৰ যিখিনি ডকুমেণ্টছ লাগে এইখিনি ডকুমেণ্টছ কালেকশ্যন কৰিবৰ কাৰণে হেডকোৱাৰ্টাৰলৈ আহিছিল বোলে তাতে তেওঁৰ এনেকুৱা এটা ঘটনা হ'ল মৰ্মান্তিক ঘটনা এইটো আমি আমাৰ পৰিয়ালে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ